নমস্কাৰ বাতৰিলৈ স্বাগতম জনাইছো ষ্টুডিঅ'ত মই গীতাশ্ৰী আৰম্ভণিতে ব্ৰেকিং নিউজ 105 কোটি টকাৰ কেলেংকাৰীক লৈ এছচিআৰটিৰ সহ সঞ্চালক শেৱালী দেৱী শৰ্মাৰ ঘৰত এনফোৰ্সমেন্ট ডিৰেক্টৰেটৰ অভিযান মঙলবাৰে পুৱা 5 বজাৰ পৰা নিশা প্ৰায় 10 বজালৈকে মহানগৰীৰ বেহাৰবাৰীত থকা অভিযান চলালে হে ঘৰটোত ইডিৰ এটা দলে শেৱালী দেৱীৰ লগতে জি জুৱাই আৰু কনিষ্ঠ জিয়েকৰ ঘৰটো চলিল ইডিৰ অভিযান পূৰ্বেও এই ঘৰকেইটাত সিএম ভিজিলেন্সে অভিযান চলাইছিল উল্লেখযোগ্য যে এছচিআৰটিৰ 105 কোটি টকা কেলেংকাৰীৰ অভিযোগত গ্ৰেপ্তাৰ হৈ এতিয়াও কাৰাগাৰতে আছে শেৱালী দেৱী শৰ্মা ভুৱা অধ্যয়ন কেন্দ্ৰ আৰু প্ৰশিক্ষাৰ্থী দেখুৱাই লুণ্ঠন কৰিছিল বৃহৎ পৰিমাণৰ ধন ৰাজ্য চৰকাৰক 27897 জন চৰকাৰী শিক্ষকৰ বাবে 100 জনকৈ ক্ষমতা সম্পন্ন 59টা স্বীকৃতিপ্ৰাপ্ত শিক্ষা অনুষ্ঠানৰ বাবে অনুমোদন দিছিল কিন্তু শেৱালী দেৱী শৰ্মাই দুৰ্নীতিৰে 59টাৰ পৰিৱৰ্তে 347টা অধ্যয়ন কেন্দ্ৰ খুলিছিল আৰু 27897 জন প্ৰশিক্ষাৰ্থীৰ পৰিৱৰ্তে 1,06,828 জন প্ৰশিক্ষাৰ্থীক নাম ভৰ্তি কৰোৱা দেখুৱাইছিলে কৌশলেৰে তাৰ পিছত ধন সংগ্ৰহ কৰিছিল হে কেলেংকাৰীয়ে সিএম ভিজিলেন্সে 2023 ৰ 8 মেত গ্ৰেপ্তাৰ কৰিছিল শেৱালী দেৱী শৰ্মাক এক বৃহৎ ব্যাগুম কেলেংকাৰী পূৰ্বেও এই ঘৰকেইটাত সিএম ভিজিলেন্সে অভিযান চলাইছিল এতিয়া ইডিৰ অভিযান এছচিআৰটি 105 কোটি টকীয়া কেলেংকাৰী ইয়াত কেনেকৈ কেলেংকাৰী সংঘটিত হৈছিল কেলেংকাৰীৰ অভিযোগত গ্ৰেপ্তাৰ হৈ এতিয়া অৱশ্যে কাৰাগাৰতে আছে শেৱালী দেৱী শৰ্মা ভুৱা অধ্যয়ন কেন্দ্ৰ খোলা হৈছিল ভুৱা প্ৰশিক্ষাৰ্থী দেখুৱা হৈছিল আৰু ভুৱা অধ্যয়ন কেন্দ্ৰ আৰু প্ৰশিক্ষাৰ্থী দেখুৱাই এই বৃহৎ পৰিমাণৰ ধন লুট কৰা হৈছিল বা বৃহৎ পৰিমাণৰ ধনৰ হেৰফেৰ কৰা হৈছিল ৰাজ্য চৰকাৰক 27897 জন চৰকাৰী শিক্ষকৰ বাবে 100 জনকৈ ক্ষমতা সম্পন্ন 59টা স্বীকৃতিপ্ৰাপ্ত শিক্ষা অনুষ্ঠানৰ বাবে অনুমোদন দিছিল অৰ্থাৎ 27897 জন চৰকাৰী শিক্ষকৰ বাবে 100 জনকৈ ক্ষমতা সম্পন্ন 59টা স্বীকৃতিপ্ৰাপ্ত শিক্ষা অনুষ্ঠানৰ বাবে অনুমোদন কিন্তু শেৱালী দেৱী শৰ্মাই দুৰ্নীতিৰে 59টা চেণ্টাৰৰ পৰিৱৰ্তে 347টা অধ্যয়ন কেন্দ্ৰ খুলিছিল আৰু 27897 জন প্ৰশিক্ষাৰ্থীৰ পৰিৱৰ্তে 1,06,828 জন প্ৰশিক্ষাৰ্থীক নাম ভৰ্তি দেখুৱাই কৌশলেৰে এই ধন সংগ্ৰহ কৰিছিল পাঁচটা বজাৰ পৰা এইটো চলিছে অভিযানটো হয় 103-102-601 এইটো আমাৰ বাইদেউৰ নামত শেৱালী দেৱী হয় তিনিটা তেওঁৰ নামতে আছে তিনিটা মানে জোৱাইক থাকে 601ত 203 জিয়েক থাকে সৌ জিয়েক আৰু বাইদেউ থাকে 103 কিমানমান সময়লৈকে চলিছিল অভিযানটো সময়টো এতিয়া কেইটা বাজিলে এতিয়ালৈকে চলিছে 10:30 হৈছে নেকি ৰাতিপুৱা পুৱাৰ ভাগৰ ৰাতিপুৱা 5:30 বজাৰ পৰা এতিয়া দুখন গাড়ী ওলাই গৈছে কিবা পাইছে নেকি সত্য কৰিছে পাইছে না এইটো মই গম নাপাওঁ মই যোৱা নাই মাৰ লগত মই তলতে আছোঁ জোৱাইক থাকে জিয়েক থাকে বাইদেউ থাকে আগতে কেতিয়াবা এনেকৈ অভিযান চলিছে নেকি বাইদেউ আগতে সিএম ভিজিলেন্সৰ মানুহ আহিছিলে তেতিয়া অভিযান চলিছিলে আৰু এবাৰ ডাঙৰকৈ চলিছে চাগে এইবাৰ ইডি আহিছে কেনেকুৱা কেনেকুৱা মানুহ আহিছিল চিআৰপিএফ পুলিচ চিআৰপিএফ আহিছে আৰু ইডি মানুহ আহিছে কিবা লৈ গৈছে বাইদেৱে বাইদেউ তাৰ পৰা কাগজ পত্ৰ এইবোৰ ডকুমেণ্ট চাইছে কিবা কিবি দেখুৱাইছে কি ৰানে খবৰ গুৱাহাটী মহানগৰী জিএমচিৰ ধাৰাবাহিক অভিযান চলি আছে প্ৰত্যেক নিশাই পদপথৰ দোকানৰ উচ্ছেদ কৰি গৈছে গুৱাহাটী পৌৰ নিগমে নিশা কাহিলিপাৰাত চলিল অভিযান কাহিলিপাৰাৰ পদপথৰ দাঁতিত থকা দোকানবোৰ উচ্ছেদ কৰে জিএমচিয়ে সুৰক্ষাজনিত কাৰণতে পদপথৰ দোকান উচ্ছেদ কৰা হৈছে 14 আগষ্টলৈ পদপথৰ দোকানৰ বিৰুদ্ধে চলিব জিএমচিৰ অভিযান আজি কাহিলিপাৰাৰ পৰা লাল গণেশলৈ চলিব এই উচ্ছেদ অভিযান আৰু জিএমচিৰ কাৰ্যালয়ত ৰখা হৈছে উচ্ছেদ কৰা পদপথৰ দোকান জিএমচি কাৰ্যালয়ৰ পৰা গৰাকীয়ে সংগ্ৰহ কৰিব পাৰিব উঠাই নিয়া দোকানসমূহ মহানগৰীখন চাফ চিকুণ কৰাৰ কাৰণে আৰু কিছুমান অসুবিধা থাকে আপোনাৰ পথ ৰাস্তা ব্লক এইবিলাক তাৰমানে কি ক্লিয়াৰ হ'লে সকলোৰে সুবিধা হয় নিৰাপত্তাৰ খাতিৰতো আছে এইখিনিয়ে আমাৰ আজি ক'ত চলিব অভিযান আজি আমাৰ এই কাহিলিপাৰাৰ পৰা আৰম্ভ হৈছে লাল গণেশলৈ বৰ্তমান কৰিম আৰু বেলেগ জেগাত কিবা চলাৰ সম্ভাৱনা আছে নেকি 14 তাৰিখলৈ 14 তাৰিখলৈ চলি থাকিব
কণ্টিনিউ চলি থাকিব গেলাবিল কাণ্ডৰ মূল অভিযুক্তক গ্ৰেপ্তাৰ কৰা হৈছে ডেৰগাঁৱৰ পৰা গ্ৰেপ্তাৰ কৰিছে মূল অভিযুক্ত শশাংক শ্ৰেষ্ঠ আৰু অন্যতম মূল অভিযুক্ত ৰঞ্জিত শ্ৰেষ্ঠক গ্ৰেপ্তাৰ কৰিছে অৱশেষত গোলাঘাট আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে মূল অভিযুক্তক সোমবাৰে নিশাও গোলাঘাট আৰক্ষীয়ে অভিযান চলাই গেলাবিল কাণ্ডৰ সৈতে জড়িত আন 3 অভিযুক্তক গ্ৰেপ্তাৰ কৰিছিল ঘটনাত জড়িতৰ অভিযোগত দুগৰাকী মহিলাসহ এজন পুৰুষক গ্ৰেপ্তাৰ কৰিছিল আৰক্ষীয়ে পূৰ্বে আৰক্ষীৰ জালত পৰিছিল অভিযুক্ত ৰাজু শ্ৰেষ্ঠ উল্লেখযোগ্য যে 30 জুলাইত বাগিচাৰ পৰা ৰবৰ চুৰি কৰাৰ অভিযোগত 2 নাবালকক তালিবানী শাস্তি বিহিছিলে ৰাজু শ্ৰেষ্ঠ শশাংক শ্ৰেষ্ঠ ৰঞ্জিত শ্ৰেষ্ঠ আৰু লগতে আন কেইবাজনেও কুবাই 2 যুৱকক ঘুণীয়া কৰিছে তাৰ পিছত গৰম পানী পৰ্যন্ত গাত হানি দিছিল নিমখ আৰু ভোট জলকীয়া গৰম পানী ঢালি দৰিদ্ৰ পৰিয়ালৰ 2 যুৱকৰ ওপৰত চলা এনে অমানসিক নিৰ্যাতনক লৈ বিগত 7টা দিনে কিন্তু উত্তপ্ত হৈ আছে গোলাঘাট জিলা স্থানীয় লোক তথা দল সংগঠনৰ দাবীৰ পিছতে মৰেল পুলিচিঙৰ এনে ঘটনাৰ সৈতে জড়িত এজনকৈ এতিয়া আৰক্ষীৰ জালত পৰিছে বহুত ডাঙৰ চেলেঞ্জ আছিলে কি প্ৰথম নিউজ ওলাৰ লগে সব মানুহবিলাক আত্মগোপন কৰিছিলে বেলেগ ঠাইত গুচি গৈছিলে তো আমাৰ কাৰণে চেলেঞ্জ আছিলে মানুহ পোৱা নাছিলোঁ তাৰপিছত আমি লাহে লাহে হিউমেন চ'ৰ্চ লগাই এটাকে সববিলাক ধৰিলোঁ তাৰপিছত আমি ৰাজু শ্ৰেষ্ঠও এনেকৈ এটা জেগাত আত্মগোপন কৰিছিল আৰু তেওঁ জেগাটো চেঞ্জ কৰিব ওলাওঁতে আমাৰ যোনটো দীপিকা গগৈ SI WSI তেওঁ তাক এপ্ৰেহেণ্ড কৰিলে তাৰপিছত কণ্টিনিউ এনেকৈ আমি বাকী চ'ৰ্চ লগাই আমাৰ DSP প্ৰফেশ্যনাৰো আছে লেডি পাইচালি তেওঁ খুব ধুনীয়াকৈ ইণ্ট্ৰগেট কৰিলে এক্সামিন কৰিলে OCও ভাল কাম কৰিলে তো টোটেলি আমি কৰি টোটেল আজি মৰ্ণিঙত আমাৰ 6টা ধৰা হ'ল কিন্তু তাতে আমাৰ এই 2জন আমি গম পোৱা নাছিলোঁ আমি প্ৰপাৰ হিউমেন চ'ৰ্চ লগাই আছিলোঁ যদিও পোৱা নাছিলোঁ কিন্তু আজি আমি ঘপককৈ আমি চ'ৰ্চ লগাই গম পালোঁ যে এজন ডিব্ৰুগড়ত আছে আৰু এজন কাছমাৰী জংঘলত আছে তো ফাইনেলি আমি কৰাই আজি আমি এপ্ৰেহেণ্ড কৰিলোঁ তেতিয়া আমি টোটেল এৰেষ্ট 8টা হ'ল ৰূপহীহাটৰ কংগ্ৰেছৰ সভাত উত্তপ্ত পৰিস্থিতি সাইদৰিয়া মণ্ডল কংগ্ৰেছৰ সভাপতি নিৰ্বাচনৰ সভাখনত তীব্ৰ উত্তেজনাপূৰ্ণ পৰিস্থিতিৰ সৃষ্টি হ'ল আমি দৃশ্য দেখুৱাইছোঁ গুণাবাৰীৰ পুথি খাইটিত আয়োজন কৰিছিলে সাইদৰিয়া মণ্ডল কংগ্ৰেছ গঠনৰ এই সাধাৰণ সভা ৰাইজৰ মুকলি সমৰ্থনেৰে নিৰ্বাচিত কৰিবলৈ বিচাৰিছিল সভাপতি 5গৰাকীকৈ প্ৰাৰ্থীৰ নাম প্ৰস্তাৱ আহিছিল মণ্ডল কংগ্ৰেছৰ সভাপতিৰ বাবে পৰিস্থিতি ভয়াৱহ হোৱাৰ আশংকা কৰিয়েই ভংগ কৰি দিয়া হৈছে কংগ্ৰেছৰ সভা অৱশেষত সভাপতি পদৰ বাবে প্ৰস্তাৱ অহা 5গৰাকী প্ৰাৰ্থীৰ নাম পেনেলত পঠোৱা হৈছে সামগুৰি সমষ্টিৰ গৰাজান মণ্ডলৰ সাইদৰিয়া গাঁও পঞ্চায়তৰ মণ্ডল কমিটি গঠনৰ সভাত এনে এটা উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় বিধ জীৱনদায়িনী ঔষধৰ দাম হ্ৰাস কৰি মধ্যবিত্ত কিছু সকাহ দিলে কেন্দ্ৰীয় চৰকাৰে হৃদৰোগৰ পৰা মধুমেহলৈকে ঔষধৰ দাম 35 বিধ ঔষধৰ দাম হ্ৰাস কৰা হৈছে হৃদৰোগৰ ঔষধ এটৰভেষ্টিন লগতে তেনেকুৱা মধুমেহৰ বিভিন্ন ঔষধৰ দাম হ্ৰাস কৰা হৈছে হ্ৰাস পালে কেইবাবিধো এন্টিবায়টিকৰ মূল্য শিশুৰ ঔষধৰ দামো হ্ৰাস কৰা হৈছে মানসিক ৰোগৰ ঔষধৰ দাম হ্ৰাস কৰিছে বিষৰ ঔষধৰ দাম হ্ৰাস কৰিছে দাম হ্ৰাস হৈছে 35 বিধ জীৱনদায়িনী ঔষধৰ আৰু এচিক্লোফেনাক পেৰাচিটামল ট্ৰিপচিনৰ টেবলেটৰ দাম হ্ৰাস কৰা হৈছে নেশ্যনেল ফাৰ্মাচিউটিকেল প্ৰাইচিং অথৰিটিৰ গুৰুত্বপূৰ্ণ এই সিদ্ধান্ত হৃদৰোগৰ ঔষধ লগতে কেইবাবিধো মধুমেহৰ ঔষধ বিশেষকৈ মানসিক ৰোগৰ ঔষধ শিশু ৰোগৰ ঔষধো দাম কমোৱা হৈছে 35 বিধ জীৱনদায়িনী ঔষধৰ দাম কমোৱা হৈছে বিশেষকৈ হৃদৰোগ বা মধুমেহ দৰে ঔষধৰ দাম হ্ৰাসে কিছু সকাহ দিব বুলি অনুমান কৰা হৈছে ইতিমধ্যে NPPAৰ এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত
উত্তৰাখণ্ডৰ উত্তৰ কাশীত ধাৰাবাহিক ভয়ংকৰ ডাৱৰ বিস্ফোৰণৰ ফলত 11 জনকৈ সেনা জোৱানৰ লগতে 60 জনৰো অধিক লোক এতিয়া কিন্তু নিখোজ হৈ আছে। মঙলবাৰৰ দিনটোত উদ্ধাৰ 4 জন নিৰীহৰ মৃতদেহ ক্ষীৰগংগা নৈৰ বোকা পানীৰ ঢলে উটুৱাই নিলে মুহূৰ্ততে চকুৰ পচাৰতে উত্তৰাখণ্ডৰ ধাৰালি গাঁও। প্ৰতিকূল বতৰৰ মাজতো পুৱাৰে পৰা SDRF, NDRF আৰু ITBPS চলাই আছে উদ্ধাৰ অভিযান। এতিয়ালৈকে 130 জন লোকক উদ্ধাৰ কৰিছে উদ্ধাৰকাৰী দলে। ইপিনে ভয়াবহ বান ভূমিস্খলনত উত্তৰ কাশীত পথবোৰ খহিছে আৰু ভয়ংকৰ ৰূপতে পথবোৰ খহাই নিছে। ফলত পথৰ দুয়োপাৰে আবদ্ধ হৈ আছে শ শ বাহন। উল্লেখযোগ্য যে উত্তৰ কাশীত স্থিত ভাৰতীয় সেনাৰ শিবিৰৰ পৰা প্ৰায় 4 কিলোমিটাৰ নিলগত দিনৰ প্ৰায় 1:45 সেই ভয়ংকৰ ডাৱৰ বিস্ফোৰণ হৈছিল। প্ৰথমটো ধৰালি গাঁও আৰু দ্বিতীয়টো সুখী তোপ অঞ্চলত সংঘটিত হৈছিল ডাৱৰ বিস্ফোৰণৰ ঘটনা। ডাৱৰ বিস্ফোৰণৰ ফলত হোৱা পানীৰ যি ঢল নামিছিল নিমিষতে উটুৱাই নিছিল হোটেল, ঘৰ, দোকান, গছ-গছনিৰ লগতে যান-বাহন সকলো। আৰু তাৰ পিছত আজি পুৱাৰ দৃশ্য দেখুৱাইছোঁ। এই পুৱাৰ কালিৰ দিনটোৰ যেটো এক ধ্বংস প্ৰকৃতিৰ যেনে কাল ৰূপ আজি ছবিখন অত্যন্ত ভয়ানক ছবিখন আহিছে পুৱা হোৱাৰ লগে লগে পোহৰলৈ। As I was mentioning that 9 army officers have actually gone missing in the flash floods that happened in Harshil. And remember, if at all the weather clears up, and even after that, if the helicopters try to land, then they wouldn't be able to land in Harshil as their entire helipad is damaged and flooded at this point. So definitely there are big challenges, massive challenges in front of the administration, in front of the locals over here. However, SDRF, NDRFs and the army have been pressed into action. A few members of all these different agencies have reached on the ground. They are carrying out the rescue operations. But how quickly can this entire rescue operation happen? That is the biggest question. Apart from this, what is even more pressing is that with every passing second, it is getting more difficult for the people who might have been stuck under the debris to be taken out alive. So it is almost getting next to impossible at this point as well. It remains to be seen what will happen eventually, but the weather is definitely not helping the rescuers in any way or any manner at this point. আৰু সেয়া গ্ৰাউণ্ড জিৰোৰ পৰা আমাৰ সতীৰ্থই দেখুৱাই আছে গোটেই পৰিৱেশ আৰু তেওঁ জনাইছে যে হেলিপ্যাড নষ্ট হৈ গৈছে, তাত ধ্বংস হৈ গৈছে, বাট পথ তাত একোৱেই নাই। আচলতে এই মুহূৰ্তত খুব কম সংখ্যক ৰাস্তা ঘাটহে এই মুহূৰ্তত এনেকুৱা অৱস্থাত আছে যে গাড়ী পাৰ হ'ব বা উদ্ধাৰকাৰী বাহিনী সেই বাটেৰে যাব পাৰিব। এনেকুৱা 3 ঠাইত ডাৱৰ বিস্ফোৰণ আৰু কিমান এটা ভয়ানক পৰ্যায়ত প্ৰকৃতিৰ ধ্বংসলীলা চলিছে নিশ্চয় অনুমান কৰিব পাৰিছে। পানীৰ ধাৰ চাওক আৰু এনেকৈ এতিয়ালৈকে 130 জন লোকক উদ্ধাৰ কৰা হৈছে। কিন্তু হেলিকপ্টাৰ যদিও বা উদ্ধাৰ অভিযানৰ বাবে আমাৰ সতীৰ্থগৰাকীয়ে কোৱাৰ দৰে যদিও বা হেলিকপ্টাৰ নিয়োগ কৰা হয়, কিন্তু হেলিকপ্টাৰ অৱতৰণৰ বাবে সেই হেলিপেডো নাই বা তেনেকুৱা নিশ্চিত স্থান নিৰ্ধাৰণ কৰাৰ পিছতহে আচলতে সেই ব্যৱস্থাখিনি কৰিব পৰা যাব। ঠায়ে ঠায়ে গাড়ীবোৰ উটুৱাই নিছে, গাড়ী য'তে আছিল তাতে হয়তো আবদ্ধ হৈ আছে। এনেকুৱা এটা ভয়ংকৰ এটা অৱস্থা। Gone to their neighboring villages, but there were people who were present over there. 50 to 60 is the number that is missing, is what the administration is telling us. But the number could actually be much higher. 4 deaths have already been confirmed in this entire landslide that has happened. The exact death toll is still not clear. Approximately 70 people have been taken out to safer locations. These people were stuck in the landslide. In fact, they were not beneath the debris, but they were in that dangerous area, and they have been taken out safely and have been taken to a safer area. What local administration, NDRF and SDRF sources are telling us is that the height of debris and slush that has collected is approximately 50 to 60 meters in height, which means that at least 4 to 5 floors height of debris is collected over there where this entire incident
has happened. So you can imagine how difficult it is for the rescuers to carry out this entire operation, because remember, the debris that has been collected, it's not just stones, but it is mud and slush, and it has become like quicksand at this point in time. So one step, as you put a step on that debris, it goes down automatically. So definitely it is very, very difficult for the rescuers to carry out this entire operation and make sure that all people who are trapped beneath the debris, they could be taken out safely. Anshul. ৰেখা তেওঁলোকে জনাই আছে আমাক গ্ৰাউণ্ড জিৰোৰ পৰা যে তাত কেৱল এই যিখিনি মাটি খহি আহিছে, ক'ৰবাত কিহৰ বাবে হঠাৎ সেই ডাৱৰ বিস্ফোৰণ নে ক'ৰবাত সেয়া গ্লেচিয়াৰ বিস্ফোৰণ হৈছিলে, এই মুহূৰ্তলৈকে এনেকুৱা পৰ্যায়ৰ এক বিধ্বস্ত হোৱাৰ কাৰণ কি সেয়া নিশ্চয়কৈ পোহৰলৈ আহিব। কিন্তু যি তিনি ঠাইত ডাৱৰ বিস্ফোৰণৰ কথা কোৱা হৈছে, অত্যন্ত ভয়ানক এই মুহূৰ্তত ছবিবোৰ। উত্তৰাখণ্ডত ভয়ংকৰ ডাৱৰ বিস্ফোৰণ। হঠাৎ জলাঞ্চলৰ মাজেদি বৈ আহিল প্ৰচণ্ড ঢল। উত্তৰকাশী জিলাত ঢলত উটি গৈ কমেও 5জনে সাৱটিলে মৃত্যু। প্ৰচণ্ড জলস্ৰোতৰ মাজত ভাহি আহিল আতংকিত জনতাৰ চিৎকাৰ। মঙলবাৰে উত্তৰকাশীৰ ধাৰালিৰ ক্ষীৰ গংগা নদীৰ জলাশয় এলেকাত সংঘটিত হ'ল প্ৰচণ্ড ডাৱৰ বিস্ফোৰণ। ইয়াৰ পিছতে গংগাৰ ধাৰে কাল ৰূপ লৈ বুৱাই নিলে জনবসতিপূৰ্ণ এলেকা। এই ঢলে মুহূৰ্ততে গিলি পেলালে ধাৰালিৰ বহু ঘৰ দুৱাৰ, হোটেল, বজাৰ, বাটঘাট। ডাৱৰ বিস্ফোৰণৰ ফলত হোৱা মুহূৰ্তৰ বানপানীয়ে সৃষ্টি কৰিলে ব্যাপক ধ্বংসলীলা। মুহূৰ্ততে অহা খন্তেকৰ বানে আন বহু লোকক ধ্বংসস্তূপৰ মাজত আবদ্ধ কৰি ৰখাৰ আশংকা কৰা হৈছে। এটা সূত্ৰই জনোৱা মতে ঘটনাৰ পিছতে নিৰুদ্দিষ্ট হৈ পৰিছে অঞ্চলটোৰ প্ৰায় 50গৰাকী লোক। স্থানীয় লোকৰ মতে এই বানে অতি কমেও 10-12জন লোকক উটুৱাই নিছে। আনহাতে 20-25খন হোটেল আৰু হোমষ্টে ধুই দিছে প্ৰলয়ংকাৰী বানে। इससे ये मार्केट की एरिया को इसने बुरी तरह से हिट किया और जो अभी ताज़ा जानकारी के मुताबिक प्रॉपर्टीज़ का तो काफ़ी डैमेज हुआ ही है और अभी कैजुअल्टीज़ के बारे में कुछ बता पाना अभी संभव नहीं है। मौके पर हमारी आर्मी की टीम जो हर्षिल में रहती है वो पहुंच गई है। এই দুৰ্যোগৰ পিছতে ততাতয়াকৈ উদ্ধাৰ অভিযানত নামি পৰে SDRF আৰু সেনা জোৱানকে ধৰি উদ্ধাৰকাৰী দল। जहाँ पर भी लग रहा है कि जो भी एजेंसी जो है इसमें हेल्प कर सकती हैं, SCC जो है उसको क्लोजली कोऑर्डिनेट कर रहा है। আবদ্ধ হৈ থকা লোকসকলক বিচাৰি উলিয়াই অনাৰ যত্ন কৰে উদ্ধাৰকাৰী দলে। প্ৰশাসনেও এই আকস্মিক দুৰ্যোগত হোৱা ক্ষয়ক্ষতিৰ তদাৰক কৰি আছে। স্থানীয় বিষয়াই জনায় আক্ৰান্ত অঞ্চলটোত কেইবাটাও সৰু সৰু অতিথিশালা, হোটেল, ৰেষ্টুৰেণ্ট আছে। সেই কথা মনত ৰাখি দুৰ্গত অঞ্চলটোৰ কোনে কোনে উদ্ধাৰকাৰী দল প্ৰেৰণ কৰা হৈছে। ডাৱৰ বিস্ফোৰণৰ ফলত হোৱা ব্যাপক ক্ষয়ক্ষতি সন্দৰ্ভত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহেও উত্তৰাখণ্ডৰ মুখ্যমন্ত্ৰী পুষ্কৰ সিং ধামীৰ সৈতে বাৰ্তালাপ কৰি পৰিস্থিতিৰ বুজ লয়।
ইফালে ইয়াৰ মাজতে সমগ্ৰ উত্তৰাখণ্ডত বিশেষকৈ পাহাৰীয়া অঞ্চলত 10 আগষ্টলৈকে প্ৰচণ্ড বৰষুণ অব্যাহত থকাৰ সতৰ্কবাণী জাৰি কৰিছে বতৰ বিজ্ঞান বিভাগে আনহাতে কেৱল উত্তৰাখণ্ডতে নহয় উত্তৰ প্ৰদেশ হিমাচল তামিলনাডু কেৰালা আদি ৰাজ্যতো অতিমাত্ৰা বৃষ্টিপাতৰ পূৰ্বাভাসৰ জাননী জাৰি কৰিছে কেন্দ্ৰীয় বতৰ বিজ্ঞান বিভাগে News Desk Report, News18 Assam Northeast. এতিয়ালৈকে 130 জন লোকক উদ্ধাৰ কৰা হৈছে কিন্তু 60 জন নিখোজ হৈ আছে এই নিখোজ লোকসকলক উদ্ধাৰ কৰিবলৈও এতিয়া এটা বিৰাট ডাঙৰ এটা ব্যাপক হাৰত চলিব লাগিব উদ্ধাৰ অভিযান আমি পোনপটীয়া দৃশ্য দেখুৱাইছো আমাৰ সতীৰ্থসকল গ্ৰাউণ্ড জিৰোত আছে তিনি ঠাইত ডাৱৰ বিস্ফোৰণ আৰু তাৰ পিছত যি কোবাল ঢল নামিছিল যি পানীৰ সোঁত নামিছিল মুহূৰ্ততে সকলোখিনি উঠুৱাই লৈ গৈছিল আমি দৃশ্য পুনৰবাৰ দেখুৱাইছো তাত থকা হোটেল তাত থকা ঘৰ তাত থকা আন প্ৰতিষ্ঠান যি আছে সেই পানীৰ ঢলে সকলোখিনি মুহূৰ্ততে উঠুৱাই লৈ গৈছে আৰু হেয়া পানী বুলি কলেও হয়তো হেয়া বুকা পানী বুকাৰ ঢল এনেকুৱা এটা ঠাই যে তাত যদি মানুহ কোনোবা আবদ্ধ হৈছে সেই মানুহজনক উঠাই অনাটো একেবাৰে কুইক চেণ্টাৰ দৰে বুলি ইতিমধ্যে আমাৰ সতীৰ্থই কৈছে যে মানুহগৰাকীক উঠাই অনা বাবে যথেষ্ট কঠিন আৰু এই ধৰণেৰে আমি দেখুৱাইছো কেইখনমান বাহন চাওক এয়া মাটিত পুত গৈ আছে কিমান ঘৰ মাটিত পুত গৈ আছে হিচাপ নাই কিমান হোটেল মাটিত পুত গৈ আছে হিচাপ নাই তাত বৰ্তমান NDRF বাহিনী নামিছে তেওঁলোকে উদ্ধাৰ অভিযান কৰিছে কিন্তু যিবোৰ পথত বিভিন্ন যান বাহন আবদ্ধ হৈ আছে সেই যান বাহনসমূহ আগবাঢ়িবলৈকেও তাত সন্মুখত ঠায়ে ঠায়ে সম্পূৰ্ণৰূপে পথ বন্ধ হৈ আছে কেনেকৈ তেওঁলোক আগবাঢ়িব বা কি ষ্ট্ৰেটেজি হ'ব এতিয়ালৈকে আচলতে সেইখিনি বনাই থকা হৈছে উদ্ধাৰ অভিযানৰ ষ্ট্ৰেটেজি কিয়নো তাত সা সৰঞ্জাম নিবলৈকেও বা হেলিকপ্টাৰ নমাবলৈকেও ঠায়ে ঠায়ে কিন্তু প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে উদ্ধাৰকাৰী বাহিনী কিয়নো বহু ঠাই তেনেকৈ ভূমিস্খলন হৈছে ভূমিস্খলনে এক প্ৰকাৰ টছ নছ কৰি পেলাইছে বৃহত্তৰ অঞ্চল এতিয়া ধ্বংসৰ গৰাহত আৰু এনেকৈ দেৱভূমিত দেখা গৈছে যে প্ৰকৃতিৰ কালৰূপ ভয়ংকৰ দুৰ্যোগ নামিছে বৰ্তমান উত্তৰাখণ্ডত কোবালহুতে উটুৱাই নিছে ঘৰ দুৱাৰ সকলো বৰষুণো আছে বান ভূমিস্খলনত এতিয়ালৈকে 60 জন নিখোজ হৈছে ধ্বংসাৱশেষৰ মাজত জীৱনৰ সন্ধান চলিছে কোনোবা কৰবাত আবদ্ধ হৈ আছে নেকি সেই উদ্ধাৰ অভিযান চলি আছে কিন্তু সেই উদ্ধাৰ অভিযানেও বহু সময় লাগিব ভালে বহু কিছু দিন লাগিব এতিয়া আমি দেখুৱাইছো সেনাৰ বাহন আৰু তৎপৰতাৰে ভাৰতীয় সেনা নামিছে NDRF বাহিনী SDRF বাহিনী উদ্ধাৰকাৰী স্পেশাল বাহিনী তেওঁলোকে অহৰহ চেষ্টা কৰি আছে দুৰ্গতসকলৰ কাষত খোৱা খাদ্যৰ পৰা আৰম্ভ কৰি তেওঁলোকৰ আশ্ৰয়ৰ সুব্যৱস্থা কৰি দিয়াৰ বাবে দেৱভূমিত এয়া প্ৰকৃতিৰ ৰুদ্ৰ ৰূপ বৰষুণ আৰু ডাৱৰ বিস্ফোৰণ আচলতে খুব কম সময়ৰ ভিতৰতে এনেকুৱা এটা পৰ্যায়ৰ বৰষুণ যিটো বৰষুণ কেৱল যিটো বৰষুণে ধ্বংস নমায় চাৰিওপিনে কেৱল বিভীষিকা নমায় আৰু সেই ডাৱৰ বিস্ফোৰণ এটা দুটা তিনিটাকৈ তিনি ঠাই ডাৱৰ বিস্ফোৰণৰ যিটো খবৰ আহিছে এই ডাৱৰ বিস্ফোৰণৰ ফলত ডাৱৰ ফাটি যি হাৰত পানীৰ ঢল নামিছে সেয়া বোকা পানী শিল পাহাৰৰ পৰা নামি আহিছে পাহাৰৰ ওপৰত পাহাৰৰ চূড়া খহি পৰিছে আৰু এক বৃহৎ অঞ্চল এই ধৰণেৰে পানীৰ বোকা পানীয়ে উটুৱাই লৈ গৈছে আৰু কেৱল বোকা এয়া যদি ভালদৰে আপুনি চাই ছবিসমূহ কেৱল সেয়া বোকা পানী আছে কিন্তু কেৱল সেয়া বোকা আমি এটা আপোনালোকক দৃশ্য এটা দেখুৱাইছো কেনেকৈ এই উত্তৰাখণ্ডৰ ধৰালি উত্তৰকাশীত কেনেকৈ হাৰশিলত এই গোটেই ডাৱৰ বিস্ফোৰণৰ ঘটনাটো ঘটিছে 130 জন লোকক এতিয়ালৈকে উদ্ধাৰ কৰা হৈছে উত্তৰকাশী ধৰালি টছ নছ কৰি পেলাইছে কোনেও তলকিবই নোৱাৰিলে কেৱল আৰু এনেকুৱা কিছু ভিডিঅ' আহিছে পোহৰলৈ যে কেৱল চিঞৰ বাখৰ শুনা গৈছে আৰু কোনে of more inputs by the state administration. Right now agencies are working and in fact are involved in the rescue operation where the focus and the priority is to rescue the individuals and find those missing individuals who are in fact missing since yesterday. আমাকে আমাৰ সতীৰ্থ জনাই গৈ আছে শেহতীয়া আপডেট এতিয়া যেটো প্ৰায়োৰিটি বা যেটো বিষয়ৰ ওপৰত অগ্ৰাধিকাৰ দিয়া হৈছে সেয়া হৈছে যে যিসকল
আবদ্ধ হৈ আছে তেওঁলোকক উদ্ধাৰ কৰিব লাগে আমি দেখুৱাইছো কেইটামান দৃশ্য চাওক একোটা বিল্ডিং 3-4 মহলীয়া সেই অট্টালিকা কেইটা মুহূৰ্ততে সেকেন্ডস লগা নাই যে অট্টালিকা কেইটা পানী উটুৱাই লৈ গৈছে সম্পূৰ্ণৰূপে ধ্বংস হৈ গৈছে কাখত থকা কেইবাটাও অট্টালিকা কেৱল উটুৱাই লৈ গৈছে আৰু এতিয়া হে বিভীষিকাৰ সিনবোৰ দেখা গৈছে যেহেতু কালি প্ৰায় 1:30 মান বজাত গুটে 1:45 মিনিটত এই ঘটনাটো ঘটিছিল তাৰ পিছত নিখাৰ ভাগলৈকে যেতিয়া নিখা হৈছিল বা সন্ধিয়া নামিছিল স্বাভাৱিকতে হে নিখাৰ ভিতৰত উদ্ধাৰ অভিযান এনেকুৱা পাহাৰীয়া ঠাইত চলোৱাটো অত্যন্ত কঠিন অত্যন্ত প্ৰত্যাহ্বানমূলক আৰু এই অভিযানো চলিছে কিন্তু তাৰ পিছত আজি পুৱা হোৱাৰ লগে লগে আৰু দুগুণ তীব্ৰ গতিতে উদ্ধাৰ অভিযান চলাই থকা হৈছে যেহেতু পুৱা সম্পূৰ্ণৰূপে ছবিখন আহিছে পোহৰলৈ কিছু ঘণ্টা উকলি গৈছে ইতিমধ্যে 12 ঘণ্টামান উকলি যোৱাৰ লগালগ সেই কিমান আসলতে তাত ধ্বংস হৈছে সেই ধ্বংসৰ ছবিবোৰ এতিয়া এছেছমেন্ট কৰা হৈছে আৰু এতিয়া যি এডমিনিষ্ট্ৰেশ্যনৰ ফালৰ পৰা প্ৰশাসনৰ ফালৰ পৰা তেওঁলোকে এটা বিষয়ৰ ওপৰত অগ্ৰাধিকাৰ দিছে যে কৰবাত যদি কোনোবা আবদ্ধ হৈ আছে তেওঁলোকক উদ্ধাৰ কৰি আনিব লাগে that actually connects Dharasu Bend or the Yamunotri highway right towards the Gangotri highway, and Uttarkashi, which is the main town over here, is at least 17 kilometers away from here. And then from Uttarkashi to ground zero, where places like Harshil, places like other places where the incidences have happened, that is yet again another 60 kilometers, 40 to 50 kilometers away from Uttarkashi as well. So from this location at which I am reporting, the ground zero where the incident has happened is at least 70 kilometers away, and it could take anywhere around 1.5 to 2 hours to reach over there. But conditions like these is something that is proving to be a big headache, because remember, these are big machines that needs to be transported. Even the SDRF and NDRF personnel that need to reach on the ground, they are traveling in big buses, and there is absolutely no way that they can reach anywhere close to this location, even at which I am standing at this point in time, because since we had a smaller vehicle, we were able to navigate our way through. We removed the debris ourselves to make way for our vehicles, and then eventually we have been able to reach over here. And as soon as we reached over here, this entire landslide happened right in front of our vehicle. Thankfully, we were just a few meters away behind this spot, and hence there was no damage that happened to either our vehicle or to our entire team as well. But definitely this situation is getting worse. Drizzling is continuously happening since last night, since the time I have entered Uttarakhand, that is from Rishikesh, Haridwar, Rishikesh. Since that time there has been a constant downpour. Until this morning, that downpour has not even stopped for even 1 second. Yet again you can see how the pace at which these rocks fall, and if at all these rocks fall on any person, you can imagine the kind of situation that will develop over here. You can see how small little stones that are falling at the pace of bullets at this point in time. Definitely the situation is getting worse. The SDRF teams have been called over here. We are still waiting for their bulldozers and JCBs to reach over here so that this debris could be cleared out, and there could be some sort of a headway that can be made through this entire route. But the manner in which the rains are happening, and the manner in which the clouds that have engulfed this entire area, you can see the height of the clouds. The height of the clouds are absolutely down, which clearly indicates that there is no way or no manner in which this entire the weather could improve in the near future. We haven't seen sunlight since this morning. These are dark clouds that have engulfed this entire area. The only option that is with the rescuers at this point in time is to actually go ahead and make sure that people are airlifted and then eventually airdropped on ground zero. But that is also almost impossible at this point in time, because there is no technology that humankind has developed for helicopters that can actually fly in such inclement weather conditions. So definitely it is a very challenging Herculean task in front of the administration, in front of the rescuers, to go ahead and carry out any sort of a search operation per se at this point, because as I mentioned, remember, the debris that is collected over there is approximately 60 feet in height,
which means that it is 5 floors, and that too, it is not just stones, it is mud and slush that is present over there, and it has created sort of a quicksand over there, and as soon as you step on it, you start going down. So this is almost, the entire rescue operation seems almost impossible at this point in time. But yes, rescue operations are underway. But the number of personnel, the number of machineries that have been able to reach on ground zero, that are definitely not enough to carry out this rescue operation in a satisfactory manner. Also tell us this. ৰেহাতে জনাইছে যে যেটো নিকটম জিবুৰ পথ জোৰ পৰা উদ্ধাৰ অভিযান হ'ব সেয়া ভালে কিছু আতৰত য'ত মূল হে ঘটনা ঘটিছে মূল উত্তৰকাশীৰ টাউনৰ পৰা প্ৰায় 70 কিলোমিটাৰ মান নীলগত আমি দেখুৱা আছে এই মুহূৰ্তত একেবাৰে পোনপটীয়া দৃশ্য চাওক এটা পথ এই পথটো সম্পূৰ্ণৰূপে পথটো নাই পথটোৰ এটা অংশ হৈ গৈছে সেই পিনেৰে এখন গাড়ী পাৰ হ'বলৈ নোৱাৰে আৰু কাখেৰে কেনেবাকৈ এখন দুচকীয়া যদি পাৰ হয়ও সেয়া খুপি পাৰ হ'ব লাগিব কিয়নো যিকোনো মুহূৰ্তত সেই ৰৈ থকা অংশখিনিও হয়তো খহি যাব পাৰে এতিয়া এনেকুৱা ধৰণৰ আৰু সন্মুখত তাত পথ আবদ্ধ হৈ আছে ভূমিস্খলন হৈছে সম্ভৱতঃ সেই ভূমিস্খলনৰ হিলমাটি আঁতৰাব লৈকেও ডাঙৰ মেচিনৰ প্ৰয়োজন হ'ব ডাঙৰ তাত হয়তো এক্সকেভেটৰৰ প্ৰয়োজন হ'ব আৰু যিবোৰ এক্সকেভেটৰ বা যিবোৰ তেনেকুৱা বাহন তেনেকুৱা মেচিন আনিবলৈ বা তেনেকৈ ড্ৰিল কৰি পথটো পুনৰ মুকলি কৰিবলৈ সেই মেচিনবোৰ কেনেকৈ লৈ যাব কিয়নো ঠায়ে প্ৰত্যাহ্বান তাতো আছে কিয়নো ঠায়ে এনেকৈ এক ছবি চাৰিওপিনে কেৱল পাহাৰ খহিছে শিল খহিছে পথ আবদ্ধ হৈ আছে পানীৰ ঢল নামি আছে বোকা চাৰিওপিনে মুঠৰ ওপৰত প্ৰকৃতিৰ এয়া যেনে কাল ৰূপ এক ৰুদ্ৰ ৰূপ দেৱভূমিত ডাৱৰ বিস্ফোৰণৰ সন্দৰ্ভত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে তেওঁ এক্সত সুপ্ৰকাশ কৰিছে প্ৰলয়ংকাৰী দুৰ্যোগৰ সময়ত কেন্দ্ৰীয় চৰকাৰে পাৰ্যমানে সহায় আগবঢ়োৱাৰ আশ্বাস দিছে প্ৰধানমন্ত্ৰীগৰাকী সকলোৰে মংগল কামনা কৰিছে কিন্তু এই যেটো ভয়ানক যেটো ঘটনা বোকা মাটিৰ পৰা কথমপি কেনেকৈ তাত এজন লোক ৰক্ষা পৰিছে মাটিত পুজ যোৱাৰ পিছতো কথমপি ৰক্ষা পৰিছে লোকজন তেনেকুৱা কিছু দৃশ্য আহি আছে আৰু এই মুহূৰ্তত এয়া পথবোৰ দেখুৱাইছো এয়া পথ তাত সম্পূৰ্ণৰূপে এয়া পথ খহি গৈছে ইয়াৰ সৈতে সময় হ'ল বিদায় লোৱাৰ নমস্কাৰ